हेलो फ्रेंड्स ज्योतिरेखा चेनेलলৈ মই আপোনালোকক আদৰণি জনাইছো বহুতো ভিউয়াৰ্সৰ ৰিকুৱেষ্ট আহিছিল মহুৰা পিঠা ৰেচিপিটোৰ বাবে আৰু সেই গতিকে আজি মই আপোনালোকক মহুৰা পিঠা কেনেকৈ বনাব পাৰি তাকে দেখুৱাম তেন্তে পলম নকৰি আহকচোন চাও মহুৰা পিঠা বনাবৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হ'ব আৰু এই পিঠাটো আপুনি এই ভোগালী বিহুত বনাই আলহীকো দিব পাৰে বা নিজেও পৰিবেশন কৰিব পাৰে ইয়াৰ বাবে মই 2 কাপ চাউলৰ গুৰি লৈছো নরমাল চাউলৰ গুৰিটো লব বৰা চাউলৰ নহয় যিকোনো ভাত খোৱা চাউলৰ গুৰিয়ে হৈ যাব মাত্ৰ উখোৱা চাউলটো নলব চাউলৰ গুৰি বনাবটো নিশ্চয় সকলোৱে জানে সেইবাবে মই চাউলৰ গুৰি বনোৱা ভিডিওটো আপোনালোকক দেখুৱা নাই 1 কাপ নাৰিকল লৈছো নাৰিকল ৰুকি লোৱা নাৰিকলটো সৰু কাপেৰে 1 কাপ লব ইয়াৰে পিছতে মিহি গুৰ আধা কাপ লৈছো আপুনি অকমান কম কৈ লব পাৰে ঘি লৈছো সৰু চামুচেৰে আধা চামুচ ঘিটো অপচনেল হয় ইয়াৰে পিছতে নিমখ সৰু চামুচেৰে এচামুচতকৈ অকমান কম কৈ লৈছো প্ৰথমতে মই ডাঙৰ বাউল এটা লৈছো আৰু তাত যি 2 কাপ চাউলৰ গুৰি লৈছিলো সেইখিনি দি দিছো একেলগতে নিমখ আৰু ঘিখিনি দি লব আৰু কুহুমিয়া পানী লব আধা কাপ মান মই প্ৰথমতে 1 কাপ পানী লৈছিলো অকনমানকৈ পানী এড কৰি এইখিনি মিহলি কৰি যাব এই মিশ্ৰণখিনি কোমল হ'ব লাগে বেছি টান হ'ব নালাগে 1-2 মিনিট মান সময় এইখিনি ভালদৰে মঠি লব এয়া দেখিছে নহয় এইখিনি হৈ গল মই 2 কাপ চাউলৰ বাবে আধা কাপ কুহুমিয়া পানী ব্যৱহাৰ কৰিছো ইমানখিনিৰে হৈ গৈছে এতিয়া এই মিশ্ৰণখিনি 10 পৰা 15 মিনিট সময় এনেকুৱাকৈ ৰাখি দিম কেৰাহীটো মই গেছৰ ওপৰত দি দিছো আৰু মিডিয়াম ফ্লেমত ইয়াতে নাৰিকলখিনি দি 2 পৰা 3 মিনিট সময় মিডিয়াম টু লো ফ্লেমতে এনেকুৱাকৈ লৰাই থাকিম 2-3 মিনিট মান এনেকুৱাকৈ লৰাই থকাৰ পিছত নাৰিকলখিনি ড্ৰাই হৈ যাব আৰু তেতিয়া আপুনি ইয়াতে গুৰখিনি এড কৰি দিব গুৰখিনি দিয়াৰ পিছতো মিডিয়াম ফ্লেমতে আপুনি 2 পৰা 3 মিনিট সময় এনেকুৱাকৈ লৰাই থাকিব 2-3 মিনিট মান পিছত গেছটো অফ কৰি দিব আৰু প্লেট এখনত এইখিনি উলিয়াই ৰাখিব পুনৰ মই সেই একেখন কেৰাহী ভালদৰে সাফা কৰি তাত 3 গিলাসৰ পৰা 4 গিলাস পানী দি দিছো আৰু এইখিনি উতলিবৰ কাৰণে ৰাখি দিছো এতিয়া পানীখিনি উতলা সময়খিনিৰ ভিতৰতে আমি মহুৰা পিঠাখিনি বনাই লম প্ৰথমতে ডাঙৰ ৰসগোল্লা টাইপৰ এটা লাডু লব হাতেৰে এনেকুৱাকৈ আৰু তাৰ পিছত সেপেটা কৰি দিব পাতলকৈ সেপেটা কৰি লব যদি পানী কম হৈ গৈছে মিশ্ৰণখিনি দিওতে তেতিয়াহলে আপুনি ইয়াতে গম পাব যে টান হ'ব আৰু ফাটি যাব এনেকুৱাকৈ সেপেটা কৰিব নোৱাৰিব তেতিয়া আপুনি আকৌ অকনমান পানী দি মঠি লব মাজত অকনমান মিশ্ৰণ দি দিব নাৰিকল গুৰৰ আৰু তাৰ পিছত দুফালৰ পৰা এনেকুৱাকৈ মুখখিনি বন্ধ কৰি দিব গুটেখিনি যাতে অকনমানো ফুটা হৈ নাথাকে আৰু এতিয়া দুইখন হাতৰ সহায়ত মহুৰা আকৃতিৰ বনাই লব বহুত ইজি হয় এই পিঠাটো বনাবলে আৰু খাবলেও বহুত সোৱাদ হয় মই আকৌ এটা বনাই আপোনালোকক দেখুৱাই দিছো ৰুটি বনোৱা নিচিনাকৈ ডাঙৰকৈ লাডু এটা লৈ লব আৰু তাৰ পিছত হাতেৰে এনেকুৱাকৈ পাতলকৈ সেপেটা কৰি লব আৰু ইয়াৰ পিছতে নাৰিকল গুৰৰ মিশ্ৰণ অকনমান লৈ এচামুচ মান 1.5 চামুচ মান ইয়াৰে ভিতৰত দি ভালদৰে গুটেখিনি বন্ধ কৰি দিব যাতে অকনমানো ফুটা হৈ নাথাকে আৰু ইয়াৰ পিছত দুখন হাতৰ সহায়ত ঘুৰাই মহুৰা আকৃতিৰ বনাই লব এনেকুৱাকৈ আপুনি গুটেখিনি পিঠা বনাই লব এইপিনে পানীখিনি উতলি গৈছে এতিয়া মই গেছৰ ফ্লেমটো হাইৰ পৰা মিডিয়াম ৰাখিছো আৰু পিঠা কেইটা ইয়াতে দি দিছো পানীখিনি উতলি উঠাৰ পিছতহে আপুনি ইয়াতে পিঠা কেইটা দিব নহলে পিঠা কেইটা ভাঙি যাব এতিয়া এইখিনি 6 পৰা 7 মিনিট সময় মিডিয়াম টু লো ফ্লেমতে ৰাখি দিম যদি আপুনি বিচাৰে ঢাকনিও দি দিব পাৰে 7 মিনিট মান পিছত এবাৰ আপুনি চেক কৰি চাব পাৰে যদি ধুনিয়াকৈ হৈ গৈছে পিঠা কেইটা গেছটো অফ কৰি প্লেট এখনত উলিয়াই লব এনেকুৱাকৈ মহুৰা পিঠা আপোনালোকে এবাৰ বনাবচোন আৰু পৰিবেশন কৰি বা বনাই মহুৰা পিঠাটো কেনেকুৱা পায় হেইটো মোক আপোনালোকে জনাব এই ভিডিওটো যদি চাই ভাল পালে তেতিয়াহলে এটা লাইক কৰিব লগতে শেয়াৰ কৰিব আজিলৈকে আহিছো ধন্যবাদ